ইণ্ডিয়ান আৰ্মি তৰফৰু আপোনাৰ ট্ৰেডছম্যান পদবীৰে নিযুক্তি সুযোগ চাৰিশ টি পদবীৰে ভেকেন্সী আছে যায় দশম পাছ আৱশ্যক কৰবা এতিয়া কেৱল পুৰুষ প্ৰাৰ্থী বা মেল কাণ্ডিডেট আপ্লায় কৰি পাৰিব কোনো ফিমেল প্ৰাৰ্থীমান পাই ভেকেন্সী আছে নাই কেৱল পুৰুষ প্ৰাৰ্থী মানে এই ফৰ্ম আপ্লাই কৰিবজিবল অটি তাৰপিছত এতিচহিত আপোনালোকৰ কোন সব অদৰ ইলিজিবিটি কণ্ডি ৰ তাৰ ডিটেলছ ইনফৰ্মচন মই আপোনাক এই ভিডিঅ' মাধ্যমেৰে প্ৰ'ভাইড কৰি তেণু কৰি ভিডিঅ'টি শেষ যায় দেখিবি ভিডিঅ'টি ভাল লাগিলে নিশ্চিত ৰূপে ভিডিঅ'টি লাইক কৰিবয়াৰ কৰি নেবে যদি কোনো ডাউট ৰ কমেণ্ট চেকচনত গোটেই কমেণ্ট কৰি নেবেবে তাৰ ৰিপ্লাই মই আপোনাৰ সৈতে চেয়াৰ কৰি নেবি তাৰ চলু ডিটেলছ ইনফৰমেচন জাতি ৰখিব কিন্তু তাৰপিছত আপোনাক ছোটিয়া অনুৰোধ কি ৰব

তবে এর আপনার টোটাল নম্বর অফ ভ্যাকে না চারশটি পদবী নিযুক্তি গভর্নমেন্ট অফ এন্ডিযা দ্বারা মিনিষ্ট্রি অফ ডিফেসর এএস সেন্টরের নিযুক্তি আপনার দিয়া যাচ্ছে পোস্ট ওয়াইজ যদি ভ্যাকে দেখা সিভিলিয়ান মোটর ড্রাইভার পরে শহে পনেরোটি পদবীর ভ্যাকে ক্লিনর পোস্টে সতষটিরটি ভ্যাকে রয়েছে কুকরটি ভ্যাকেভিলিয়ান ক্যাট্রেনিং ইনস্ট্রক্টর তিনোটি পদবী ভ্যাকে লেবর পদবীপ শহে তেয়ানব্বইটি এমটিএস পদবীপ্রে সাতটি পোষ্ট্রে ভ্যাকে তবে আপনার এরমা সিভিলিয়ান মোটর ড্রাইভর কুক এবং ক্যাট্রিং পা উনিশ হাজার নশ টাকা ক্লিনিং লেবরর এমটিএস পদবী অঠর হাজার টঙ্কা দরমা আপন যদি আপন মানে এতে নিযুক্ত তে যেপি মই আপোনাক কৈৰখি এতিয়া কেৱল দশম পাছ কৰি পিলা নিশ্চিত ৰূপে আপ্লাই কৰি পাৰিব সবু পোষ্ট আপোনালোকৰ দশম পাছ আৱশ্যক কৰোঁ কিন্তু আপোনালোকৰ কিছু পোষ্ট এয়েন্স আৱশ্যক কৰোঁ চিভিল মটৰ ড্ৰাইভৰ পদবীৰে আপোনাৰ যদি আপ্লাই কৰোঁ ত'লে এতিয়া আপোনালোকৰ লাইট ভেহকেল কিভি ভেক লাইচেন্স থাকিৰিয়েন্স থেকানিজম বা গাড়ী উপৰ আপোনাৰ নলেজ থাকে আপোনাৰ এতিয়া এলিজিবল হয়ে পেয়ে নেক্স ক্লিনর পদবীতে আপনার মাট্রিলেসন কমপ্লিট করে এবং ক্লিনর আপনার নলেজ থাকি বা ক্লিনিং রে মানে জানিতিবে ডিটেলস জাগি নলেজ থাকবে তাহলে আপনার এতে এলিজিবল হয়ে পে কুক পদবী আপনার মাট্রিলেসান আবশ্যক করুচি এর আপনার ইন্ডিয়ান কুকিং শৈলী অনুসারে আপনার যদি নলেজ থাকবে তাহলে আপ্লায়ে করে পেবে এটি বর্ষর এক্সপিএন্স আবশ্যক করুচি নেক্সট আসছে সিভিলিয়ান ক্যাট্রেনিং ইনস্ট্রক্টর যে কেবল মাট্রিলেসন আবশ্যক করুচু যদি আপনারা এই ক্যাট্রেনিং সবজেক্ট্রে ডিপ্লোমা কমপ্লিট করবে তাহলে আপ্লায়ে করপারে এতে গোটে বর্ষর ওয়র্ক এক্সপিএন্স আবশ্যক করু নেক্সট আছোঁ আপোনালোকৰ লেবৰৰ এম টি এ পদবী আপোনাৰ এতিয়া মেট্ৰিকুলেচন কমপ্লিট কৰি আপ্লায় কৰি পাৰিব লেবৰৰ পৰা আপোনালোকৰ নলেজ থকা আৱশ্যক ৰব এতিয়া কোনো এৰিয়েন্স আৱশ্যক নাই কেৱল নলেজ ঠাইলৈ আপোনাৰ ইয়াক আপ্লাই কৰি পাৰিব এম টি এছৰে আপোনালোকৰ যদি নলেজ থাকিব ত' এম টি এছ এলিজিবল হৈ পাৰিব তাৰপিছতে আপোনালোকৰ এজ লিমিট ভাৰিছ পোষ্ট ভাৰিঅছ এজ লিমিট ৰ তে যদি আপোনাৰ ইলিজিবল হ'ব তহ'লে আপ্লাই কৰি পাৰিব চিভিলি কাটেৰিং ইনষ্ট্ৰক ক্লিনৰ কুক ট্ৰেডছম্যান লেবৰ আৰু এম টি এছ পদ্বীপপৰাই আপোনালোকৰ বয়সসীম অঠৰ বৰ্ষ পচিছ বৰ্ষ আৱশ্যক কৰুচ মোটৰ ড্ৰাইভৰপৰাই আপোনালোকৰ বয়স সীমা অঠৰ বৰ্ষ সতাইছ বৰ্ষ আৱশ্যক কৰি এয়া অল ইণ্ডিয়া কেটেগৰী পিলা আপ্লাই কৰি পাৰিব প্ৰত্যেক ৰাজ্যৰ পুৰুষ প্ৰাৰ্থী মানে এই ফৰ্ম আবেদন কৰিবক ইবল অট্ট যদি আপোনাৰ ফৰ্মটিক আপ্লাই কৰোঁ তাৰ অফলাইন প্ৰেছ্লাই কৰি পাৰিব পি ডি এফ ৰ শেষ পেজ্ৰে আপোনাক আপ্লিকেশন ফৰ্মটিব যাওঁ আপোনাৰ ডাউনলোড কৰি পাৰিব এই আপ্লিকেশ্যন ফিজ বাবদে আপোনাক কোনো আপ্লিকেশ্যন ফিজ লাগুনা আপোনাৰ মাগেৰে এই ফৰ্ম আপ্লাই কৰিেকচন প্ৰচিজৰ আপোন মৱশ্যকতা অনুসাৰে কৰা টেষ্ট ফিজিকা টেষ্ট প্ৰাক্টিকা টেষ্ট ৰিটিন্ন এক্সাম আপোনাৰ এতিয়া ৰ যদি আপোনাৰ ৰিটাৰ্ণ এক্সাম নলেজ নজৰ পকাইব ত'লে আপোনালোকৰ এতিয়া টোটালে দেড়শ টি প্ৰশ্ন আচিব দেড়শ মাৰ্কৰ প্ৰশ্ন ৰহব যোন দুইঘণ্টা সময় ব্যৱধানে আপোনাক কভৰ কৰিব পাৰিব এই এক্সামু জেনেল ইণ্টেলিজেন্স ৰিজিং জেনেৰেল আৱেৰনেছ ইংল আৰু নিউমৰক আপ্টিচুড়ত আপোনালোকৰ প্ৰশ্ন আচিব তে এই প্ৰশ্ন আপোনালোকৰ ইংলিছ আৰু হিন্দী লাংগুৱেজিব আপোনাৰ এগজাম দিলে বেলেগ ফেছ কৰিব এই আপোনালোকৰ চিলাবছ ৱাইজ কভৰ কৰি নেকি এগামিনেচন যি যি চিলাবছ ৱাইজ আপোনাৰ আচিব জেনে রল ইন্টেজেস এবং রিজোনিং চ্যাপ্টর যদি কো আপনার কোন কেউ চ্যাপ্টর কোণ কিন্তু মেনশন করে নিয়েছি আপনার অফিসিয়াল ওয়েবসাইট কিজিট কলে চেক করে পাবেন যাহার লিঙ্ক আপনার ডিসক্রিপশন বোর্ডে

আপন মানুষ সেলফ আটেস্টেড করি যা কি মেনশন রয়েছে তবে এর আপ্লাই প্রোসেস বর্তমান আরম্ভ হয়ে সারি অজার একুশ র

অফিসিয়াল ওয়েবসাইট কিজিট করি তাহলে আপনার অনুরোধ রহবো যদি অধিক গভর্নমেন্ট এবং প্রাইভেট জবর সূচনা চাহিদা তাহলে আপনার রিকোয়েস্ট আমার চ্যানেল যে ওয়েবসাইট রয়েছে ডবলু ডবল ডব্লু ডট টাইম টাইম ভিজিট করতো এটি সম্পূর্ণ অপডেট প্রোভাইড করা যাচ্ছে

আমর এই চ্যানেল জুত্বপূর্ণ অপডেট পাইপারে এবং ভিডিও ডিসক্রিপশন আপনার টেলিগ্রাম হাটসঅপ গ্রুপ্র লিঙ্ক মিয যে ক্লিক করি আপনার আমার টেলেগ্রাম হাটসঅপ কু জয়েনি সে আপন মান্সাম আডমিট কার্ড এবং রেজল্ট রেটেড সূচনা প্রোভাইড করা যাচ্ছি যা কি আপন মান প্রত্যেক কম্পিটেটিভ একজামপ আবশ্যকীয় রব তবে যদি জয়েন করে আপনারা আমার দুই গ্রুপ কু তাহলে নিশ্চিত রূপে আমার গ্রুপগুলি জয়েন করে নি এবং আপনার টাইম টু টাইম গুরুত্বপূর্ণ অপডেট সেটার মধ্যে পে ফ্রেডস ইয়ে ডিটেলস অপডেট বর্তমান সময়ের আপন মান বর্তমান তো সময় হয়ে যাই নেক্সট এপিসোডে কিছু নূয় তথ্য আপনার সহ সেয়ার করি সেপর্যন্ত বিদায় দি বন্দে মা